পিছুৱালে ধেমাজি বিস্ফোৰণৰ চূড়ান্ত ৰায়দান। গোচৰত জড়িত অধিবক্তাৰ মৃত্যুৰ বাবে স্থগিত ৰায়দান। এক ৰহস্যজনক দুৰ্ঘটনাত মৃত্যু খাবলে ধেমাজি বাৰ এছ'চিয়েচনৰ সম্পাদক ঘনশ্যাম লাহনে। ধেমাজি বোমা বিস্ফোৰণৰ চাৰিজনকৈ অভিযুক্তৰ হৈ ওকালতি কৰিছিল অধিবক্তা ঘনশ্যাম লাহনে। বুধবাৰে নিশা অকলশৰে নিজ বাহনেৰে ধেমাজিৰ পৰা চমৰাজনৰ বাসগৃহলৈ আহি থকা অৱস্থাতে দুৰ্ঘটনাত পতিত হৈছিল অধিবক্তাগৰাকী। চিকিৎসালয়লৈ নিয়াৰ পথতে সাৱটিছিল মৃত্যুক, যাৰ বাবে অধিবক্তা সন্থাৰ আবেদনৰে সঁহাৰি জনাই আদালতৰ সকলো কাম কাজ স্থগিত ৰাখে। জাজমেণ্টটো নহ'ব, আজি জাজমেণ্ট নহ'ব, গতিকে এইটো এজন বিচাৰক স্থগিত থাকিব। অধিবক্তাজনৰ মৃত্যু ৰহস্যজনক, এই ভাষ্য সতীৰ্থৰ। বাৰ এছ'চিয়েচনৰ যিজন সম্পাদকৰ যোৱা নিশা আকস্মিক এক ৰহস্যজনক দুৰ্ঘটনাত মৃত্যু হৈছে বুলি আমি জানিব পাৰিছোঁ। মাথাৰ আঘাত পাইছে, পিছফালৰ মাথাত, আৰু বহুত তেজ গৈ থকা আমি দেখিছোঁ। কিন্তু ধেমাজি ছেচন আদালতে ৰায়জনৰ দিন ঘোষণাৰ পিছতে সমগ্ৰ ৰাজ্যতে উৎকণ্ঠা আছিল। অধীৰ অপেক্ষাত আছিল ভুক্তভোগী পৰিয়াল। দোষীক যাৱজ্জীৱন কাৰাদণ্ডৰ ৰায় বিচাৰিছে ভুক্তভোগীয়ে। তেওঁলোকে আকৌ দ্বিতীয়বাৰ মুকলি আকাশৰ তলত এনেকুৱা দুষ্কাৰ্য কৰিবৰ কাৰণে ওলাই আহিব নোৱাৰে। মই ভাবোঁ তেওঁলোকৰ প্ৰত্যেকজনৰে যাৱজ্জীৱন কাৰাদণ্ড হওক। স্মৃতিসৌধত বন্তি জ্বলাই সদু অসম ছাত্ৰ সন্থাইও বিচাৰিছে দোষীয়ে পাওক কঠোৰৰ পৰা কঠোৰতম শাস্তি। কঠোৰ বা কঠোৰতম শাস্তি প্ৰদান কৰিবলৈ আমি দাবী জনালোঁ। আন আন দল সংগঠনৰো একেই দাবী। ঐতিহাসিক ৰায়দান হওক, যিটো ৰায়দানে এনেকুৱা ধৰণৰ কুকৰ্ম কৰিবৰ কাৰণে যিসকলে ভাবি আছে সেইসকলেও যাতে শংকিত হয়। 57গৰাকী সাক্ষীৰ সাক্ষ্যৰ ভিত্তিত এই 15জনকৈ অভিযুক্তৰ বিৰুদ্ধে দাখিল হৈছিল চাৰ্জশ্বীট। বৃহস্পতিবাৰে ৰায়দানৰ বাবে আদালতলৈ অনা হৈছিল আটাইকেইজন অভিযুক্তক। প্ৰাগ নিউজৰ কেমেৰাৰ সন্মুখত এজন অভিযুক্তৰ দাবী, মই এই ঘটনাত জড়িত নহয়, বীৰ দৰ্পে আহিছোঁ, বীৰ দৰ্পে ওলাই যাম। যতীন ধুৰি, ভাল হ'ব, কাৰণ কোৱা নাই যিহেতু কামটো বিশ্বাস আছে, সেইকাৰণে বীৰ দৰ্পে আহিছোঁ, বীৰ দৰ্পে ওলাই যাম। এতিয়া অপেক্ষা 4 জুলাইলৈ। 2004 চনৰ 15 আগষ্টত 10টিকৈ শিশু আৰু 3গৰাকীকৈ মহিলাই প্ৰাণ হেৰুৱাইছিল ভয়ংকৰ বিস্ফোৰণত, যি ঘটনা কেতিয়াও মনৰ পৰা আঁতৰি নাযাব ধেমাজিবাসীৰ। ধেমাজি খেলপথাৰৰ সেই স্থান দেখিলেই আজিও সিঁয়ৰি উঠে সকলো। এইজোপাই সেইজোপা অভিশপ্ত গছ, যিজোপাৰ গছৰ তলতে সেই মুহূৰ্তত সেই বোমা বিস্ফোৰিত হৈছিল আৰু ইয়াতেই চিৎকাৰ কৰি উঠিছিল 10টাকৈ নিষ্পাপ শিশু আৰু 3গৰাকীকৈ মহিলা। সেই বৰ্বৰ অমানৱীয় ঘটনাত জড়িত প্ৰতিজনেই পাওক দৃষ্টান্তমূলক শাস্তি। সকলোৱে অপেক্ষা কৰিছে এতিয়া 4 জুলাইলৈ। ভিডিঅ' জাৰ্নেলিষ্ট হীৰক বিশ্ব, ৰাজীৱ ডেউৰীৰ সহযোগত ধেমাজিৰ পৰা কুশল শইকীয়া, উৎপল বৰা, বিতুপন বৰা, প্ৰাগ নিউজ।